হাই, বহুত ভাল লাগছে আহি। বহুত মজা। বন্ধু বান্ধৱীসকল, পুনৰবাৰ আপোনাৰ সকলোকে আজি আকৌ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ পাতিলা ধৰা বৰিপাৰালৈ, কাৰণ পাতিলা ধৰা বৰিপাৰাত আছে আজি মা ঠাকুৰাণী পূজা। প্ৰত্যেক বছৰে আজিৰ এই তাৰিখটোতে অৰ্থাৎ 5 তাৰিখে মা ঠাকুৰাণী পূজাটো অনুষ্ঠিত হয় ধুনীয়াকৈ, আৰু বহুত দূৰৰ পৰা ভক্তবৃন্দ আহে তাত উপস্থিত হয় ধুনীয়াকৈ, আৰু বহুত বেছি ধুনীয়া লাগে, আৰু আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিম, চাই থাকিব। আৰু এইবাৰ মোৰ মা ঠাকুৰাণী পূজাত যোৱা 2 বাৰ হ'ব, আৰু যোৱা বছৰো গৈছিলোঁ। যোৱা বছৰ যোৱা ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক থাকিব, গতিকে আপোনালোকে যদি চাব খুজিছে চাব পাৰে। আৰু এইবাৰ মোৰ 2 বাৰ যোৱা হ'ব, গতিকে এতিয়া যাব লাগে সোনকালে সোনকালে। আৰু বন্ধু বান্ধৱীসকল, তাত যিহেতু বহুত দূৰৰ পৰা ভক্তবৃন্দসকল আহে, আৰু ভক্তবৃন্দসকলে এইকাৰণে আহে যে তাত কিবা এটা যদি আপোনালোকে মনতে ভাবে বা চাকৰি কিবা পাম পাম বুলি ভাবি আছে, যদি আপোনালোকে ভাবে আৰু তেতিয়া যদি কয় মই চাকৰি এটা দি দিম, মোৰ চাকৰিটো সোনকালে হৈ যাওক, তেতিয়া সেই বস্তুটো সোনকালে হৈ যায় আৰু আৰু বহুত ইয়াৰ প্ৰমাণো পাইছে, আৰু সেইবাবে বহুত বেছি ভক্তবৃন্দ দূৰৰ দূৰৰ পৰা আহে আৰু তালৈকে। আৰু এতিয়া পূৰা যাবৰ কাৰণে ফুল ৰেডি হৈ গ'লোঁ, সকলোৱে গাড়ী উঠি লৈ লৈছোঁ, যিহেতু আমাৰ গাড়ীখন আহি গ'ল, আৰু এতিয়া যাবৰ কাৰণে পূৰা ৰেডি, আৰু সকলোৱে ৰেডি হৈ লৈছোঁ, গাড়ী উঠি লৈ লৈ ধুনীয়াকৈ। ইপিনে আমাৰ পৰ্বত বস্তু আছে কেনে মজা, ইপিনে আমাৰ গ্ৰীছ বস্তু আছে মজা, ইপিনে আমাৰ বুদা গগন গছ আছে, সেইখিনি সকলো আছে। আৰু এতিয়া ৰেডি হৈ লৈ লৈছোঁ, আৰু এতিয়া যাব লাগে, অকণমান পিছত যাম, আৰু কেইজনমান সকলোৱে বাকী আছে, গতিকে তাৰপিছত যাই আছোঁ আৰু, চাই থাকিব। আৰু বন্ধু বান্ধৱীসকল, এনেকৈ আহি আহি পাই গ'লোঁ পূজাস্থলী, য'ত নেকি পূজাখন অনুষ্ঠিত হৈ আছে, অৰ্থাৎ পাতিলাধৰা বৰিপাৰালৈ আহি পালোঁ। আৰু গাড়ীখন সেইপিনে পাৰ্কিং কৰি থৈছিলোঁ, যিহেতু আগপিনে নিব নোৱাৰিব পৰা আছে, বহুতখিনি যিহেতু ভিৰ হৈ গৈছে, আৰু দেখা পাইছে আপোনালোকে চব কেইটামান মানুহ মানুহ সকলো পিনে। আৰু বন্ধুসকল, যেনে তেনেকৈ আহি আহি পাই গ'লোঁ, আৰু এইপিনে দেখা পাইছে আপোনালোকে প্ৰথম গেটখন, আৰু এতিয়া মঞ্চত ইপিনে সোমাই যাব লাগিব মঞ্চ পিনে, আৰু মঞ্চত সোমাৰ আগে আগে ধূপচাকি বা অকণমান লৈ লওক, যাতে আমাৰ আগন্তুক আহিবলগীয়া যিবোৰ পালে আমি ধূপচাকি অকণ লৈ লওঁ। আৰু অকল মন্দিৰত সোমাৰ আগে আগে আপোনালোকে এনেকৈ চাতি ধূপ পাব সকলোখিনি আপোনালোকে ইয়াত, আৰু মন্দিৰত জ্বলাই দিবৰ কাৰণে লৈ যাব পাৰিব ইমানে ধুনীয়াকৈ আপোনালোকে। আৰু বন্ধু বান্ধৱীসকল, মেইন ৰাস্তাৰ পৰা বহু বেছি ভিতৰলৈকে সোমাই যাব লাগে, তাৰ কাৰণে খোজকাঢ়ি খোজকাঢ়ি ধুনীয়াকৈ গৈ আছোঁ, আৰু বহুতে সকলোৱে খোজকাঢ়ি খোজকাঢ়ি গৈ আছে, আৰু মেইন ৰাস্তাৰ পৰা আপোনালোকে ভিতৰলৈকে বহুখিনি খোজকাঢ়ি যাব লাগে, আৰু সকলোৱে গৈ আছে, আমিও গৈ আছোঁ ধুনীয়াকৈ। এনেকৈ ধূপচাকি লৈ লৈছোঁ, মন্দিৰত জ্বলাই দিব লাগিব, যিহেতু আমাৰ দিনবোৰ ভাল হ'ব, যাতে আগন্তুক আহিব লাগে দিনবোৰ ভালে, ধুনীয়াকৈ ধূপচাকি লৈ লৈছোঁ, জ্বলাই দিব লাগিব। আৰু বন্ধু বান্ধৱীসকল, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড এণ্ড ফ'ৰ পূৰা গেট পাৰ হৈ আহিলোঁ, আৰু এতিয়া পঞ্চমখন গেট পাই গ'লোঁ, আৰু বহুত বেছি ভিতৰলৈকে সোমাই আহিলোঁ, আৰু এতিয়া অকণমান যাবলৈ আছে, আৰু এইপিনে দেখা পাইছোঁ আপোনালোকে পঞ্চমখন গেট, আৰু অকণমান যাবলৈ আছে, সেইখিনি যাই লওক, ত' সকলোখিনি দেখুৱাইছোঁ আপোনালোকক, চাই দিলোঁ। আৰু আপোনালোকে দেখা পাইছোঁ সকলো পিনে কেৱল মানুহ মানুহ চাওক আপোনালোকে, আৰু এতিয়া ইপিনে এখন মানুহবোৰে সেৱা কৰিবলৈ গৈ আছোঁ, ঘৰে ঘৰে ধুনীয়াকৈ কাঢ়ি ল'লোঁ, আৰু এতিয়া সেৱা কৰিবলৈ গৈছোঁ, আৰু এতিয়া পূৰা সেৱা কৰিবলৈ আহি গ'লোঁ সেৱা কৰা স্থানলৈ, পূৰা সকলোৱে সেৱা কাঢ়িছে চাওক আপোনালোকে, যিহেতু বহুখিনি ভক্তবৃন্দ হয়, সকলোৱে সেৱা কাঢ়ি পূৰা আছে। আৰু বন্ধু বান্ধৱীসকল, হেঁচা ঠেনাৰ মাজত পূৰা বহুত ধুনীয়া মাৰ আশীৰ্বাদ ধুনীয়াকৈ কৰিলোঁ, আৰু কি আশীৰ্বাদ বেছি পাতি দিছে সেইটো সময় নাপায়, ধুনীয়াকৈ আশীৰ্বাদ কৰিব কৰিলোঁ, বহুত বেছি মজা আশীৰ্বাদ চেষ্টা কৰিলোঁ। আৰু বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে এই পূজাখনত যিহেতু বিভিন্ন প্ৰান্তৰ পৰা ভক্তবৃন্দসকল আহে, গতিকে আপোনালোক সকলোৱে যোনপিনে চাব সোনপিনে কেৱল আপোনালোকে ভক্তবৃন্দ, আৰু মানুহ মানুহ সকলো পিনে যোনপিনে চাব সোনপিনে কেৱল মানুহেই দেখা পাব আপোনালোকে। আপোনালোকে দেখা পাইছে সকলোখিনি মানুহ অকণমান বজাই আছে, অকণমান কমিছে বাৰু, আৰু হ'লেও আছে বহুতখিনি, হাই, বহুত ভাল লাগছে আহি, চাই দিয়ক, বহুত মজা। আৰু বন্ধু বান্ধৱীসকলে এতিয়া আহি আহি এই পূজাখন অৰ্থাৎ ঠাকুৰাণী পূজাত শেষৰটো পৰিৱেশ, আৰু লাহে লাহে শেষৰটো পৰিৱেশ আহি গ'ল, আৰু এতিয়া প্ৰসাদ বিতৰণ সকলোখিনি কৰা হ'ব, এতিয়া সদধনি চধনি ধুনীয়াকৈ সকলোখিনি দি দিয়া হৈ গ'ল, আৰু এতিয়া সকলোৱে পূৰা প্ৰসাদ খাম খাম বুলি অপেক্ষা কৰি আছে আৰু ধুনীয়াকৈ। আৰু বান্ধৱীসকল, মন্দিৰৰ পৰা ধুনীয়াকৈ ওলাই আহিলে, পূৰা পথাৰ চৰকাৰ ধুনীয়াকৈ ওলাই আহিলে, সকলোৱে এতিয়া যাবৰ কাৰণে ৰেডি পিনে গাড়ী উঠি ল'ব লাগে,
আর আজির ভিডিওতে এখানে আপনার যদি আপনাদের ভিডিওটি ভাল লাগে তাহলে লাইক কমেন্ট শেয়ার করা, নতুন যদি সাবস্ক্রাইব করা, নতুন একটা ভিডিও শুনে আপনাদের লক্ষ্য রাখার আজকে বাই বাই।